যোৱা নিশাৰে পৰা ভয়ানকভাৱে বাঢ়িছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ ইতিমধ্যে যোৰহাটত বিমান বিপদসীমাৰ ওপৰেৰে বাঢ়িছে বৰলুইটৰ জলস্তৰ নিশাৰ ভাগত ক্ষীপ্ৰ গতিত বাঢ়ি অহা ব্ৰহ্মপুত্ৰৰ বাহনি পানীয়ে ইতিমধ্যে ন ন অঞ্চল প্লাৱিত কৰিছে মই যোৰহাটৰ জাজিমুখৰ যি পাৰঘাট সেই পাৰঘাটত আছোঁ মোৰ পাৰঘাটৰ পৰিৱেশ দেখুৱাব বিচাৰিছোঁ এয়া হৈছে জাজিমুখ পাৰঘাটৰ পৰিৱেশ ইতিমধ্যে ইয়াতে যি নাও চলাচলৰ সকলো বন্ধ কৰি দিয়া হৈছে আৰু যিহেতু পুৱাৰ ভাগৰে পৰাই অধিক ক্ষীপ্ৰ গতিত যিহেতু ব্ৰহ্মপুত্ৰৰ বান বাহনী পানী বৃদ্ধি পাইছে আৰু অত্যন্ত দুৰ্ভাগ্যজনক কথা ইয়াতে যি আচলতে জাজিমুখৰ যিসমূহ চাপৰি সেই চাপৰিসমূহত হাজাৰ হাজাৰ গোধন আছিলে আৰু সেই গোধনসমূহ কিন্তু এতিয়া পানীৰ মাজতেই আৱদ্ধ হৈ পৰিছে এই পৰ্যন্ত উদ্ধাৰ কৰিব পৰা নাই আৰু যিহেতু পানী বাঢ়ি আছে আৰু সকলো যি আচলতে ব্ৰহ্মপুত্ৰৰ যিসমূহ নৈপৰীয়া পৰিয়াল সেই পৰিয়ালসমূহৰ ঘৰ বাৰী ইতিমধ্যে বা বানত তল গৈছে আৰু যিসমূহ কৃষিভূমি কৃষিভূমিসমূহো ইতিমধ্যে প্লাৱিত হৈ পৰিছে আৰু এই মুহূৰ্তত যদি আমি কওঁ যে জাজিমুখৰ জপংগাঁও শগুনপৰা বৰালিমৰা বৰমথাউৰি এই অঞ্চল সমগ্ৰ অঞ্চলটোৱেই এতিয়া বানত কপ ডুব গৈছে আৰু যিহেতু আমি পুৱাৰ ভাগৰ পৰাই এই যিহেতু জাজিমুখৰ যি এই পৰিৱেশ এই পৰিৱেশ দেখি দেখুৱাই আহিছোঁ আৰু ইয়াতে আচলতে পানী এই মুহূৰ্তটো যিহেতু ক্ষীপ্ৰ গতিত বাঢ়ি আছে মই এগৰাকী স্থানীয় যুৱক আছে বাৰু অকণমান আগলৈ আহিলে সুবিধা হ'ব যিহেতু পানী বাঢ়ি আছে যোৱা নিশাৰ পৰা বাঢ়িছে কালি ৰাতিপুৱাৰ পৰা বাঢ়ি আছে ধাৰাসাৰ বাঢ়ি আছে এতিয়ালৈকে ৰোৱাই নাই পানী হেৰিটোত আজি পুৱাৰ পৰা বেছি কোবত বাঢ়িছে আজি ৰাতিপুৱাৰ পৰা বেছি জোৰত বাঢ়িছে এতিয়া কিমান কিমান গাঁও এতিয়া প্লাৱিত হৈছে এতিয়াতো দহ বাৰখন গাঁও মানে পানীত ডুব গৈ আছে তিনিঘৰীয়া জপংগাঁও ছগুনপৰা বৰমঠাৰী হেৰি মিলি গাঁও এনেকৈ কৰি বৰালি মৰা সেনেকৈ বহুত গাঁও ডুবি আছে পানীত এতিয়া প্ৰশাসনৰ লোক আহিছেনে প্ৰশাসনৰ লোক এতিয়ালৈকে দেখা নাই এতিয়ালৈকে এনেকুৱা ব্যৱস্থা লোৱা দেখা নাই আৰু এতিয়া হাজাৰ হাজাৰ গৰু ম'হ আছে চাপৰিত এতিয়া আৱদ্ধ হৈ আছে এতিয়াৰ পৰা তাৰ পৰা কেনেকৈ অনাৰ ব্যৱস্থা কৰে গোৱালসকলৰ গৰু ম'হ আৱদ্ধ হৈ আছে আবদ্ধ হৈ আছে অঁ এতিয়া প্ৰশাসনে ব্যৱস্থা কৰি দিলে ভাল হ'ব আৰু ৰাইজৰ সুবিধা হ'ব নিশ্চয়কৈ বিশেষতঃ যিহেতু জাজিমুখ অঞ্চলৰ অধিকাংশ লোকেই গোধনৰ ওপৰতে নিৰ্ভৰ কৰি তেওঁলোক চলি আছে কিন্তু সেই গ গোধনসমূহ ইতিমধ্যে যি আচলতে দুখ মই কিছু দেখুৱাবলৈ চেষ্টা কৰিম যি চাপৰি দেখিছে সুদূৰত সেই চাপৰিত সেইসমূহ গৰু ম'হ আৱদ্ধ হৈ আছে আৰু যিহেতু এই যি আচলতে শেহতীয়াকৈ অহা এই যি ভয়ংকৰ বাহনি পানী এই বাহনি পানীয়ে জাজিমুখ পাৰঘাটৰ পৰা যি আচলতে হাতীশাল হাতীশাল সংযোগী যি the pot. সেই পথৰ বহুকেইটা স্থানত ইতিমধ্যে ইতিমধ্যে ডুব গৈছে আৰু যিহেতু যি নিমাতী মাজুলী সংযোগী দলঙৰ কাম কাজো ব্যাহত হৈ পৰিছে নিৰ্মাণ দলং নিৰ্মাণৰ কাম কাজ ইতিমধ্যে পৰিছে আৰু এই মুহূৰ্তত আমি আৰু এটা কথা উল্লেখ কৰিব লাগিব যে জাজিমুখৰ এই যি পাৰঘাট এই পাৰঘাটৰ যি পৰিৱেশ দেখিছে এই পাৰঘাটত যোৱা নিশাৰে পৰাই কালি বিয়লিৰে পৰাই ইয়াতে এই পাৰঘাট বন্ধ কৰি দিয়া হৈছে যিহেতু ক্ষীপ্ৰ সোধ প্ৰবল সোঁতৰ কাৰণে পাৰঘাট বন্ধ কৰি দিয়া হৈছে আৰু লগে লগেই দহ পোন্ধৰখন গাঁও ইতিমধ্যে যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে আৰু ইতিমধ্যেই আৰু বহুলোকে ইতিমধ্যে তেওঁলোকৰ গোধনসমূহ মথাউৰিলৈ লৈ অহাৰ দেখিবলৈ পোৱা গৈছে আৰু আমি যদি কওঁ যে ইতিমধ্যেই এই যি বাঁহনি পানী ক্ষীপ্ৰগতিত বৃদ্ধি পাইছে আৰু ইয়াৰ পৰিণতিত ইতিমধ্যেই পোন্ধৰ বিছখন গাঁৱৰ যি আচলতে পূব দিশৰ সেই গাঁওসমূহ পানীত তল গৈছে এক কথাতে ইতিমধ্যে এই যি বাঁহনি পানী এই বাহনি পানী সমগ্ৰ অঞ্চলটোৱে প্লাৱিত কৰি তোলাৰ লগে লগে চিন্তিত হৈ পৰিছে যে কেনেধৰণে আচলতে এই বানপানীৰে মোকাবিলা কৰিব পৰা যাব এই কথাটোক লৈও কিন্তু ইতিমধ্যে সকলো চিন্তিত হৈ পৰা পৰিলক্ষিত হৈছে